মই সিগারেট বহুত খাও, এই সিগারেট এৰিবৰ কাৰণে কি কৰিব লাগিব? মই কামৰূপ জিলাৰ পৰা কৈছিলোঁ। শিখৰ সিগাৰেট এগুলা সবুতে যে গুটখা জাতীয় বস্তুত যে এই নম্বৰটো থাকে 1800, এইটো নম্বৰত আজি ফোন কৰিছা, ফোন কৰি চালে কি কি কয় আমি জানো আহ। হেল্ল' হয়, মই সিগাৰেট বহুত খাওঁ, এই সিগাৰেট এৰিবৰ কাৰণে কি কৰিব লাগিব? মই কামৰূপ জিলাৰ পৰা কৈছিলোঁ। হয়, মোৰ নাম শ্ৰী ধনমণি কুমাৰ। হয়, মই সৰু সুৰা দোকান আছে, দোকান দিওঁ আৰু হাজিৰা কৰোঁ। হয় হয়, 7811211. হয়, বিকম পাছ। আপুনি বিবাহিত? নহয় নহয় নহয়। বয়সটো কব আপোনাৰ? 25। আৰু আপোনাৰ মাহিলী ইনকাম এপ্ৰক্সিমেট কলেও হ'ব, কিমান হয় আপোনাৰ? 30 দিনটো হাজিৰা নাপাওঁ, ধৰক 2500-2500 এনেকুৱা মাহত ইনকাম হয়। মই শিখৰ গোটেইখিনিয়ে খাওঁ, শিখৰ গুটখা গুটখা জাতীয় গোটেইখিনি, চিগাৰেট আৰু মুটু খাওঁ। মুটু সপ্তাহত ধৰক 3-4 দিন মুটু খোৱা যায় আৰু। নাই নাই নাখায়, ময়ে খাওঁ। 4 বছৰ মান হ'ল খাবাক লাগি। মুখৰ ভিতৰত বেছি টাইম নাৰাখো, 40-45 মিনিট। দিনত 5 পেকেটমান খাওঁ শিখৰ, আৰু চিগাৰেট 8টামান যায়, 8-10টামান যায়। হয়, চেষ্টা কৰিছোঁ কিন্তু আকৌ মনটো যায় দেখোন, আকৌ দোকানখন পোৱাৰ পিছত আকৌ মনটো যায়, খাওঁ খাওঁ লাগে, নাখাওঁকৈ থাকিব নোৱাৰি। মানে দোকানখন পোৱাৰ পিছত তাৰমানে অট'মেটিকেলি তাৰমানে আহিয়ে যায়, মানে খাবই লগা হয়। হয় হয়, তেনেকুৱা হৈছে, ধৰক এসপ্তাহলৈ থাকিব পাৰিছোঁ কিন্তু আকৌ মানে কি খোৱাই যায় এসপ্তাহ পিছতো। হয় হয়, ধপাতৰ নামত ধৰক 4000 মান টকা যায়, আপোনাৰ ৱাইন মদ আৰু গুটখা জাতীয় বস্তু বা এনেকুৱা হেৰি 4000 মান টকা খৰচ হয় মাহত। আৰু নাই নাই, ভাত খোৱাৰ পিছত লাগে, এনে ৰাতিপুৱা উঠি নাখাওঁ, ভাত খোৱাৰ পিছত লাগে আৰু। হয়, প্ৰব্লেম নাই, মানে কি এইটোতো খোৱাটো বেয়া জানোৱেই, নিজে জানো এইটো ধপাত বা বেয়া বস্তু এইবিলাক খোৱা নিজৰ দেহৰ কাৰণে বেয়া, কিন্তু তথাপিতো মানে কি এতিয়া ইচ্ছা যায় খাবা, এতিয়া নাখাওঁকৈ থাকিব নোৱাৰো, মানে কি সেনেকুৱা হৈছে। হয়, আমি জানো অথচ এইটো আমাৰ কাৰণে ভাল নহয়, হলেও আপোনাৰ হেবিট এটা বনি যায়। তো এই হেবিটটোৱে আপোনাৰ আমি ঠিক কৰিবৰ কাৰণে আমি কাউন্সেলিং আপোনাক, তাৰ আগতে আপুনি জানিব লাগিব যে এই বস্তুটো যে আপুনি খাই আছে, আপুনি খাবাতকে বহুত বেছি অনিষ্ট কৰে। আমি ভাবো যে কেঞ্চাৰ হব পাৰে, হাৰ্টৰ বেমাৰ হব পাৰে, কিন্তু ঠিক আৰু আপুনি ভাবিছে যে আপোনাৰ কাৰণে ভাল নহয়, বা তাতকৈ বহুত বেছি আপোনাৰ এফেক্ট কৰে আপোনাৰ নখ আৰু চুলিৰ বাহিৰে গোটেই বডি পাৰ্টতে।
ভাগৰ লগা আৰম্ভ হ'ব পাৰে, উখানিখত বস্ত্ৰ হ'ব পাৰে, আপোনাৰ বিপি বা আপোনাৰ ব্লাড চাৰ্কুলেশ্যন এইবিলাকত আপোনাৰ প্ৰব্লেম হ'ব পাৰে। তো বাহিৰৰ পৰা আপুনি গম নাপাব যে থপাত খোৱাৰ কাৰণে সমস্যা হৈছে। কেঞ্চাৰ আমাৰ মানে ভাৱে থপাত খোৱাৰ কাৰণে হয়, বাকী যিবিলাক প্ৰব্লেম হয় বহুত সময়ত বাহিৰৰ পৰা গম পোৱা নাযায়। গতিকে মই আপোনাক সুধিছো যে আপুনি থপাত খোৱাৰ কাৰণে কিবা সমস্যা পাইছে নেকি, আপুনি নিজে নাজানে কিন্তু ভিতৰত আপোনাৰ অলৰেডি এফেক্ট কৰি আছে, তেতিয়া আপুনি এৰিব, তেতিয়াহে আপুনি ইয়াৰ বেনিফিট বিলাক পাব। তো সেই বস্তুটো আপুনি সদায় মনত ৰাখিব যে আপুনি যিটো বস্তু লৈ আছে তাক পিক বুলি ধৰি ল'ব, তেতিয়া আপোনাৰ কাৰণে ইজি হ'ব। আপুনি যে থপাতটো খাই আছে মানে আপুনি পিক খাই আছে, কাৰণ তাত আপোনাৰ শৰীৰৰ কাৰণে উপযোগী এটা এলিমেণ্টো নাই, আপোনাৰ উপাদানো নাই, খালি আপোনাৰ অনিষ্ট কৰি আছে। সেই বস্তুটো মানে এইটো এতিয়া এর বেগ লাগি কি করব লাগবো, মানে এর বেয়া নরি যে ধর এসপ্তাহ হোক লাগি ধর্ম নাহাওকে আসো ধর, তারপর আকো কিবা দোকান খান পালি তা মানে খাও খাওয়াই লাগে, নাহাওকে কিবা থাকবে নরি, কিবা অটোমেটিক মানে কি আহিয়ে যায়, এইটো মানে বুঝাব নরি, মানে কি নিজে নিজে আহি যায়, মানে মনটোই মানে কিবা আহিয়ে যায়। বাৰ তাৰিখ মনটো কে যায় খাবাৰ কাৰণে, মনটো কে যায় কিহৰ কাৰণে যায়, আপোনাৰ যাব, কাৰণ যেতিয়া আপুনি ফাৰ্ষ্ট থপাত খাই তেতিয়া থপাতত যিটো নিকোটিন থাকে নিকোটিনৰ কাৰণে আপোনাৰ ব্ৰেইনত হৰমন কিছুমান ৰিলিজ হয়, যিবিলাক আপোনাৰ ভাল লগা ফিলিং এটা আহে 10-15 মিনিটৰ কাৰণে, তো সেই বস্তুটো আপুনি যেতিয়া খাই ভাল অনুভৱ হয়, আৰু সেই অনুভৱটো আপুনি পাবৰ কাৰণে এটাৰ পিছত এটা আপুনি লয়, হা আপুনি পাহৰি যায় যে এইটো আপোনাৰ কাৰণে বেয়া। আৰু এটা বস্তু কি হয়, থপাতটো খালে আপোনাৰ এদিনতে আপুনি ভাল হওক বেয়া হওক ৰিজাল্ট নাপায়, এইটো চাইলেণ্টলি আপোনাৰ ভিতৰত কৰে। যেতিয়া চাপোজ ধৰি লওক আপোনাৰ ফেমিলিত যদি কাৰোবাৰ কেঞ্চাৰ হৈছে, বেমাৰটো হোৱাৰ পিছত আপোনাৰ কি থাকিব যে বেমাৰটো যেনেকে নহওক ভাল কৰিব লাগে, আপুনি মেডিচিন খুৱাব বা ভালকে খানা খুৱাব বা এনেকুৱা দুখ কৰিব যে থপাতটো যদি নাখালে হয় চাগে নহলে হয় নহয়, তো অলৰেডি সেইটো ষ্টেজত যদি আপুনি কল্পনা কৰিছে যে একো মানে স্কোপ নাথাকে, একো মুখ চাফ থাকিব আপোনাৰ, খানা খালে আপুনি টেষ্ট পাব, তো এই বস্তুবিলাক আপোনাৰ যেতিয়া ইম্প্ৰুভমেণ্টটো আপুনি দেখিব, ৰিজাল্টটো দেখিব, আপোনাৰ আৰু ভাল লাগিব, হয়নে?
নেমু পানী যদি আপনি নেমু পানী খাই দিয়ে তাহলে থপাত খাওয়ার ইচ্ছা আপনার না থাকে, বিকজ নেমু তো টেঙা হয় আপনার, কিন্তু যদি আপনি দেখা পাইছে আপনি চা খাইছে, চা খাওয়ার পিছত থপাত খাব মন যাব পারে, হয় হয় সেইটো হয়, কিবা খোৱাৰ পিছত মন যায়, মন যায়। তো আপনি চাহৰ সলনি যদি আপনি নেমু পানী খালে বা চাহ খোৱাৰ পিছতে যদি আপনি মুখত এটা শিলিখা এটা লৈ ললে, মুখটো আপনার বিজি থাকিলে বা আপনার বন্ধুবর্গ যোনে আপনার বা একেলগে আপনি খায় আপনার অফার করব পারে, খব পারে যে একেলগে খাও, তেতিয়া আপনি কি করব লাগিব, মুখত হয়তো আপনি চিংগাম লৈ লব পারে বা কিবা এটা লব পারে, নহলে অলপ টাইমর কারণে এইটো ঠাই পৰা গুচি যাব আপনি, কারণ এইটো হেলথ আপনার দায়িত্ব হয় না, হয় হয়, এটা আপনি বুঝে পায়, আপনি জানো এটা আপনার কারণে বেয়া, খালি বেয়া বলে ভাবিলে তো নহব, আপনি যদি এরিব বিচারিছে আপনি স্টেপ লব লাগিব, আপনি যদি খাইছিলে আপনি কেতিয়াও স্টেপ লৈছিলে, আপনি খাইছিলে আপনার মানে কি এইটো বস্তু হয় বাইদেউ, এইটো বস্তু মানে কি এৰাৰ, ধৰ কিবা মেডিচিন নাই ন, এইটো বস্তু এৰাৰ মেডিচিন নাই, বিকজ এইটো আপোনাৰ কোনো বেমাৰ নহয়, আপোনাৰ এইটো এটা অভ্যাস হয়, অভ্যাস মানে হয় মানে কি হল, এতিয়া মই মানে কি এতিয়া মই ধর চাহ খাই উঠি মোৰ সিগারেট খাব মন যায়, হয় মই চাহটো এতিয়া বাদ দি দিওঁ, হয় আপনি চাহটো কমাই দিব পারে, আপনি একেলগে বাদ দি দিব নালাগে, আচ্ছা আচ্ছা, সাধারণত আপনি রঙা চাহ লব পারে, হয় এতিয়া ধরক এতিয়া ভাতটো খাই ভাতটো খাইও এতিয়া সিগারেট খাব মন যায়, এতিয়া ভাতৰ ঠাই ৰুটি খাও, ৰুটি খালেও সেনেকুৱা মানে কেনেকুৱা এৰিম, মানে এতিয়া ধরক ভাতটো খাও, ভাতটো খাই পেলাই আমলখি এটা খাই দিলে 10-15 মিনিট মুখত ৰাখিলে আপনি, আচ্ছা আচ্ছা, আচ্ছা আচ্ছা, হয় হয় মানে ভাতটো খাওঁ, ভাতটো খাওঁ, ভাত ভাতটো খাই উঠি আকৌ আমলখি বা কিবা এটা খাই দিলোঁ তেতিয়া হয়তো মনটো ডাইভাৰ্ট হৈ যাব, এইটো মানে কি নিজৰ এইটো থপাতে হওক বা মদে হওক, এইটো বস্তু মানে কি যদি নিজে নিজে যদি মনটোই যদি এৰিব নোৱাৰে, মনটোই যদি মনৰ পৰাই যদি এৰি নিদিয়ে, তেতিয়াহ'লে এইটোৰ কোনো ঔষধো নাই, মানে কি বাদ দিয়াকে বা একো কোনো ধৰণৰ একো হেৰি নাই আৰু, মেডিচিন নাই আৰু, মানে এইটো নিজে নিজে তৈয়াৰ কৰিব লাগিব, কেনেকৈ বাদ দিম কেনেকৈ কি কৰিম সেইটো মানে নিজে তৈয়াৰ কৰি ল'ব লাগিব, নহয় জানো বাইদেউ, হয় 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 হয়, ধৰক এতিয়া বাইদেউ হয় ধৰক হয় হয় এতিয়া ধৰক বাইদেউ মই এতিয়া কমকৈ খাই আছো, ধৰক মই এটা লিমিটত খাওঁ, ধৰক এতিয়া যদি মই এই সময়তে যদি মই বস্তুটো বাদ নিদিওঁ, তেতিয়াহ'লে যেতিয়া একদম বহুত হৈ যাব, ধৰ মদ এতিয়া মই সপ্তাহত দুদিন বা তিনিদিন খাওঁ, যেতিয়া ৰেগুলাৰ মদ খোৱা হ'ম, তাৰপিছতো মানে কি মানুহে বাদ দিব পৰা পৰ্যায়টো থাকেনে নাথাকে, হয় হয় হয়
আচ্ছা তাতে কি করে তাতে কি করে মানুহিনিক নিগে নে কি কেনেকুয়া ধরনৰ পৰামৰ্শ দিয়ে তাতে হেতু আপোনাৰ তো আমাৰ লগত নি সেন্টাৰটো বেলেক হয় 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 স্পেসিফিকলি মই আপোনাক ইয়া পৰা কব নোৱাৰিম আচ্ছা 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 কিন্তু তাতেও আপোনাৰ প্ৰসেছ থাকে যদি আপুনি বিচাৰে সাপোজ তেনেকুৱা এলকোহল ডি এডিকশন সেন্টাৰ হয় আপোনাৰ গুৱাহাটীতো বহুত আছে আৰু বেলেক বেলেক ডিষ্ট্ৰিক্টতো আছে আপুনি ইন্টাৰনেটত সার্চ কৰি চাব যে ডি এডিকশন সেন্টাৰ ইন কেছ আচ্ছা আচ্ছা কামৰূপৰে হয় হয় তো আপুনি ফাউন্ডেশন বুলি এটা আছে আপোনাৰ জুৰডত হয় তাত আপুনি কন্টেক্ট কৰিব পাৰে আচ্ছা আচ্ছা মানে এটা হয় মানে এটা বস্তুটো হল কি মানে যদি নিজে যদি এটো নিজে ভাল নহয় তেতিয়া হলে আনে জিমান জি নকক ধৰক এটা মই কিবা তা জানিবৰ কাৰণে আপোনাক ফোন কৰিছো যদি নিজে ভাল নহয় তেতিয়া হলে আনে কেতিয়াও মানে কি ভাল কৰিব নোৱাৰে অথচ মই নিজে ভাল হ'ব লাগিব নহয় জানো বাইদেউ হয় হয় এটো আপুনি ভাল হ'ব লাগিব কাৰণ বস্তুটো আপোনাৰ হেলথৰ লগত ৰিলেটেড হয় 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 আপোনাক কি পৰামৰ্শ দিব পাৰে হয় বাট আপুনি যেতিয়া নিজে বুজি পাব যে এটো আপোনাৰ কাৰণে বেয়া আপুনি লাহালে এৰিছে এটা সময়ত এটা এনেকুৱা হ'ব দেখিলে আপোনাৰ খাব মন নাযাব ফাৰ্ষ্ট আপোনাৰ দুসপ্তাহ তিনি সপ্তাহ অলপ ক্ৰুচিয়েল হয় আচ্ছা খাব মন গৈ থাকে হয় হয় সেইখিনি টাইমত যদি নিজকে আপুনি কণ্ট্ৰল কৰিব পাৰে আচ্ছা আচ্ছা ঠিক আছে বাৰু বাইদেউ ঠিক আছে মই ট্ৰাই কৰিম বাৰু আপুনি কোৱা ধৰণে আপুনি এইটো আচ্ছা আচ্ছা ঠিক আছে ঠিক আছে ধন্যবাদ বাইদেউ ঠিক আছে এতিয়া গম পালে নিজৰ দেহাটো যদি নিজে নাচা যদি তেতিয়াহ'লে আনে আৰু আপোনাক কেতিয়াও ভাল কৰিব নোৱাৰে গতিকে এইবিলাক বেয়া বস্তু নাখাব মানে কি আপোনালোক আপোনালোকক কৈছোঁ এই চিগাৰেটত যে নম্বৰ এটা থাকে এই চিগাৰেটত দেখাই দিছোঁ চিগাৰেটত এইটো বাৰু ফ্ৰণ্ট কেমেৰাৰে কৰাৰ কাৰণে উল্টাই হৈছে ইয়াতে এটা নম্বৰ থাকে 1800 সেইটো নম্বৰ গুটখাই হওক মদে হওক সকলোতে থাকে চিগাৰেট মানে কি যিটো হানিকাৰক বস্তু গুটখা জাতীয় সকলোতে এই নম্বৰটো থাকে এই নম্বৰটো থাকে গতিকে এই নম্বৰটোত আপোনালোকে ফোন কৰিব আপোনালোকক ধুনীয়াকে বাইদেউ বাইদেউ ফোন ধৰে দাদায়ো ফোন ধৰে ভালকে বুজাই দিব যে থপাতটো নিজৰ কাৰণে মানে কি এৰাৰ পৰামৰ্শটো ধুনীয়াকে বুজাই দিব আশা কৰোঁ ভিডিঅ'টো আপোনালোকে ভাল পাইছে যদি ভাল পাইছে লাইক এটা কৰি দিব আৰু যদি আপোনালোকৰ মাজত কোনোবা থপাত খোৱা মদ খোৱা গাঞ্জা খোৱা এইবিলাক মানুহ আছে তেতিয়াহ'লে তেওঁলোকলৈ আপোনালোকে ভিডিঅ'টো ফৰৱাৰ্ড কৰি দিয়ক তেওঁলোকেও ভালে থাকক আমি সমাজখনো ভালে থাকিম এইবিলাক বেয়া বস্তুৰ পৰাই আঁতৰত থাকিম গতিকে আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ আকৌ এনেকুৱা ধৰণৰ ভিডিঅ' এটা লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই মই পথাৰৰ মাজৰ পৰা বাই বাই আন্ধাৰ হৈ আহিল ধন্যবাদ জয় আই অসম।